তুই মোক এটা লৈ গৈছে গা ধুব এটা গোটেইকেইটা দেখিছে এবাৰ ফিল্ডত মানে দিব আৰু ফটাফটি আজি তো আন্তাচালি ঘৰলৈ গৈছিলোঁ তো মানুহবোৰ মানে গোটেইখিনি ঘাঁহ কাটিবলৈ গ'ল নগাঁৱলৈ চ' সিহঁতক মোক এটা দুখাব নোৱাৰিলোঁ তো নন্দ টকাখৰ যিকেইটা বাকী থকা নতুন মোক এটা আছে তো সেইকেইটা ওচৰলৈ আহিছোঁ পথাৰতে দিয়া হৈছে তো সৰু ল'ৰাটোৱে নিব আহি তুই অকণ দুখাবলৈ যত্ন কৰিম বা ইয়াতে আছে মোক এটা অকণ আখৰা নুঠালেও মোক এটা দুখাব পাৰিম অকণমান তুই ইয়ালৈ আহিছোঁ বাৰু আজি পথাৰলৈ পূৰা ধুনীয়াকৈ পথাৰত চৰি আছে নন্দখন মোক এটা যিকেইটা সৰু মোক এটা আঁকিছিলে তোৰ সেইকেইটা সেইকেইটা আজি দুখন ধুনীয়াকৈ তোৰ আন্তাচালি ঘৰ মোৰটো মই কালিলৈ মানুহখিনি মানে আজি গ'ল যিদিনো নগাঁৱলৈ তোৰ কাইলৈ আহিব বুলি কৈছে কাইলৈ তোৰ মই পূৰা চেষ্টা কৰিমেই মানে ৰাতিপুৱা ভাগত হ'লেও মই ধুনীয়াকৈ ভিডিঅ'টো কৈ সৰুকৈ এটা আখৰা কৰি দেখুৱাই দিম বাৰু তোৰ আজিলৈ এই নন্দ টকা ঘৰ মোক এটা দুখাবলৈ যত্ন কৰি থাকোঁ সৰু সৰু মোক এটা দুখুৱাই দি আছোঁ সৰু মোক এটা তোমাৰ আখৰা দুখৰ যত্ন কৰিম এটা মেলা লগতে মই গৰু যুঁজ এখনো দেখুৱাইছোঁ বাৰু উত্তেজনাপূৰ্ণ একদম এখন গৰু যুঁজ ম'হৰ লগতে এয়া গৰু যুঁজ পূৰা ফটাফাটি চলি আছে এখন গৰু যুঁজ থাক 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 নাথাক একদম উত্তেজনাপূৰ্ণ গৰু যুঁজ একদম ফটাফাটি লাগি আছে দেখিছে একদম তয়া মৰা যুঁজ তয়া মৰা যুঁজ তয়া মৰা যুঁজ তয়া মৰা যুঁজ চলি আছে চাওক ফটাফাটি যুঁজ চলি আছে গৰু যুঁজ ম'হৰ লগতে সমানে সমানে গৰু যিহেতু যুঁজ আহি আছে মাঘ বিহুৰ লগে লগে তোৰ ইয়াক গৰু দেখিছে গৰু ফটাফাটি যুঁজ ম'হৰ এতিয়া নন্দ টকা ঘৰ যি সৰু মোৰ ভাল এবাৰ ফিল্ডত উঠাব তো সেই ল'ৰাটো লৈ আহিছে এটা মোৰ তো সেইটো দেখিছেই গোটেইকেইটা এতিয়া ঘৰলৈ লৈ যাব চাওক এয়া ঘাঁহ খোৱা আমাৰ মানে লোকেল এইবোৰ ঘাঁহ একদম পূৰা ফটাফাটি ঘাঁহ মানে ডুবুৰি পূৰা ওখ ওখ ডুবুৰি হৈ আছে একদম পূৰা চাওক এইটো চাওক নন্দ টকা সৰু মহাল এইহাল নতুনকৈ লৈ আহিছে এবাৰ এইহাল মহে বাকী সেয়া আছে সেইকেইটা তাত লৈ আহি আছে এইকেইটা সৰু এবাৰ এবাৰ ফিল্ডত নমাব আৰু নতুনকৈ চাওক চাওক এইয়া চাওক একদম এবাৰ এবাৰ ফিল্ডত নমাব নতুন নে এবাৰ প্ৰথম নতুন এবাৰ প্ৰথম এই নতুন ফিল্ডত নমাব আৰু চাওক ডাং বৰলীয়া মোৰ মানে পূৰা গৰলীয়া মোৰ তিনিটা আছে এতিয়া ইয়াত বাকী তিনিটা আনিছে আজি একেলগে ৰাখিব নে গোটেইকেইটা তোক ভাগ ভাগ ছিষ্টেমত লৈ অহা যায় সেইটো একেলগে হ'লে বহুত অসুবিধা হয় তো এতিয়া এয়া গা ধোৱা অৱস্থাত অকণমান দেখাবলৈ যত্ন কৰিম আখৰা যদি দেখা পোৱা যায় অকণ দেখাবলৈ যত্ন কৰিম বাৰু বৌ লওক এতিয়া তোক গা ধুৱাব এতিয়া মোক এটা তোৰ পথাৰতে আহিলোঁ আজি মই ডাইৰেক্ট যিহেতু আন্তাচালি ঘৰত নাপালোঁ মানুহকেইটা ঘাঁহ কাটিবলৈ গ'ল নগাঁৱলৈ তো কালি মানে সিহঁতৰ ঘৰলৈ যাম এয়া মোক এটা লৈ গৈছে গা ধুৱাব এতিয়া গোটেইকেইটা দেখিছেই এবাৰ ফিল্ডত মানে যিব আৰু ফটাফাটি এবাৰ খেল দেখিব আৰু এবাৰ এই অলপ খাই আছে এয়া পুৰণা মোৰ যিটো আগতে আছিলে নন্দ টকাখন দৌৰি যায় সেই মোহৰ ভাইটি একদম একে দেখাত চাইছেকে তাৰে পোৱালি এবাৰ নেৰিব এবাৰ একে ফাটি ফটাফাটি এটা গা ধুৱাব লৈ থকা গৈছে তো দেখা যদি আশা থাকে তো অকণমান আখৰা দেখাবলৈ যত্ন কৰিব যদি দেখা পোৱা যায় দেখাবলৈ যত্ন কৰিম বাৰু তো আহিছোঁ আজি পথাৰতে আহিছোঁ বাৰু পথাৰ এই আমাৰ নিজৰ পথাৰ হয় ইয়াতে মানে গৰু ম'হবোৰ ৰাখে ইয়াতে ধুনীয়াকৈ ঘাঁহ বহুত যিহেতু আছে তো ইয়াতে সেইকেইটা মোক এটা ৰাখিছে ইয়াতে তো তালৈ যাম আৰু দেখাবলৈ যত্ন কৰিম গা ধোৱা অৱস্থাত কেনেকুৱা কি অলপ আখৰা যদি দেখুৱাই তো কেনেকুৱা কৌশল যুদ্ধ কৌশল নতুন যিহেতু মোৰ হাল তো কেনেকৈ দেখুৱাই বা অকণ যত্ন কৰিম দেখাবলৈ বাৰু দেখোন দেখাবলৈ ভাল আছে তিনিটা আছে আগত দেখিছা দুটা বাকী আৰু আছে তিনি চাৰিটামান এয়া দেখাবলৈ যত্ন কৰিম নতুন এইকেইটা
এইটো এতিয়া ওলালে আৰু মানে অকণমান দিগদাৰ কয় এইটো কাজিয়া পাৰা না কব এইটো কাজিয়া পাৰা এই সিংদি এইকেইটা এইটো কাজিয়া পাৰা না তো চাওক লাহে লাহে আহি আছে আৰু লাইনত এইটো কাজিয়া পাৰা না তো একদম ধুনীয়া এই জিঅ' দি নহ'লে ইমান এইটো কাজিৰঙা পাৰ মূৰটো একদম আহিছে আৰু এবাৰ ফিল্ডত নতুন নামিব ফিল্ডত যাব এবাৰ এই অকণমান হ'ব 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 চব খাই আছে অকণ সেইটো গাঁৱৰ আপোনাৰ এইটো পিছৰটো এইটো গাঁৱৰ মুহৰ পালিচ একদম চেম্পু এটকীয়া চেম্পু দি ধুই দিছে চেম্পু দি পুৰা মূৰ গা ধুৱাই দিছে মূৰকেইটা তাতে পিলপিলিয়া হৈ থাকক মূৰকেইটা এটকীয়া চেম্পু ডাব চেম্পু দি পুৰা মূৰ ধুৱাই দিছে এটকীয়া চেম্পু এটকীয়া চেম্পু লগাই একদম মূৰ ধুৱাই আছে পিলপিলিয়া হৈ থাকে তাত চেম্পু নাপায় ধুবৰ কাৰণে এয়া মূৰক চেম্পু দি মানে ধুৱাই আছে ধুনীয়াকৈ একদম পৰিপাতি যাতে পৰিষ্কাৰ হৈ থাকক মূৰটো ধুনীয়া হৈ থাকে যাতে চিকনা হৈ থাকে যাতে চবৰ চকুত লগা হয় যাতে মূৰটো ধুনীয়াকৈ ধুৱাই আছে এতিয়া ধুবলৈ গৈ আছে আৰু ধুৱাব এতিয়া ফিৰিব ধুনীয়াকৈ চেম্পু দি ধুনীয়াকৈ ধুৱাই আছে বাৰু ঠিকে হ'বলৈ এই নন্দ টকা আকৌ সৰু মূৰ হেৰাল পোৱালিকেইটা আৰু ডাঙৰকেইটা কালি দেখুৱাইছিলোঁ আজি পোৱালিকেইটা ঘৰত আছিলে আজি পথাৰলৈ আহিছে এইবাৰ ফিল্ডত উঠিব আৰু দেখিব আপোনালোকে ফিল্ডত এবাৰ চাৰিটা ধৰিছেহে মোহাল কিন্তু ছিজনে ছিজনে মানে কোনো ছিজনত তাতে খালী নপৰে প্ৰতি ছিজনতে মানে আনি আছে ৰাখি আছে নিজৰ যিহেতু গঁৰাল আছে নিজৰ সিহঁতৰ খুঁটি আছে কাজিৰঙাত খুঁটি আছেতো কাজিৰঙাৰ পৰা মানে মূৰ বুলি আহি থাকে নিজৰ ঘৰৰ খুঁটি আছে পিছত টেনশ্যন নাই ভাল ভাল মূৰকেইটা দুখাই থাকিম কাইলৈ এইটো ভিডিঅ' আহিব তো পৰহিলৈ কষ্ট কৰি হ'লেও আন্তাশ্ৰম মূৰটো ৰখাবলৈ যত্ন কৰিমে তাৰপিছত মন্না চালি মূৰটোৰ ওচৰলৈ যাম হয় তথাপিতো চেষ্টা কৰিম যিমান পাৰো চেষ্টা কৰিম দুখাই যাবলৈ তো কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে তো মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাই দিব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা ঘণ্টা বাটনটো দবাই দিব তাতে মোৰ আহিবলৈ হ'লে ভিডিঅ' সকলোকে আগতে পায় আৰু নেক্সট পাওঁ আপোনালোকক তো আজিলৈ ইমানতে ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাই দিব